আৰু স্পেচিয়েলিষ্টবিলাকৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰ বাৰ স্বাগতম জনাইছোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানৰ পৰাই ষ্টাৰ্ট কৰোঁ। আৰু এইফালে চাই আছে আমাৰ কি চাই আছে কি চাই আছে কোৱা আকৌ মেনকা কি চাই আছে মেনকা শিখৰ ভাইটি মেনকা শিখৰ ভাইটি মেনকা বুলি কয়। আৰু এইফালে খাই আছে এতিয়া আম এইফালে মিষ্টাই আম খাই আছে আমিও খাই লওঁ আমখিনি। এইফালে মিষ্টাৰে আমখিনি কাটিলে হয় কিন্তু তাত জলকীয়া খানিবলৈ পাহৰিলে আৰু মোক ক'লে জলকীয়া নাগে, সেইবাবে মই জলকীয়াখিনি আনিলোঁ আৰু জলকীয়াখিনি খানিলে আৰু এতিয়া আমি আমখিনি খাই লওঁ। আৰু সেইফালে আমাৰ আম খোৱা হৈ গ'ল, এতিয়া ভাতৰ যোগাৰ কৰিবলৈ আহিছোঁ। আৰু আজি ভাতত দুপৰীয়া আছিলে সাজত মাছ আনিছিলে মিষ্টাৰে গেটৰ পৰা, আৰু মই ভাবিলোঁ ইমান গৰম পৰিছে টেঙা দি বনাওঁ, সেইবাবে মিষ্টাৰে গৈ পেলাই মেচটো টেঙা কেইডালমান লৈ আহিছিলে ওচৰৰ বৌ এজনীৰ ঘৰৰ পৰা। আৰু এই শাকবিধক আপোনালোকে কি বুলি কয় বাৰু কমেণ্ট কৰি জনাবচোন। আমি হ'লে মেচটো টেঙা বুলি কওঁ। আৰু লগতে কেইডালমান নৰসিংহ পাতো আনিছে আৰু এইখিনি মই মিহি মিহিকৈ এতিয়া কাটি লৈছোঁ, তাৰপিছত তৰকাৰী বনাম। এইফালে বইল কৰি আছোঁ আলু, আলুটো বইল কৰি লৈছোঁ মাছৰ টেঙা জোলখন বনাবৰ কাৰণে। আৰু এইফালে বনাইছোঁ পানী, পানীটো গৰম কৰি লৈছোঁ, তাৰপিছত মাছৰ তৰকাৰীখিনি বনাম আৰু। আৰু এইফালে মই এখন কেৰাহীত মাছখিনি ফ্ৰাই কৰি লৈছোঁ। এইফালে ছোৱালীয়ে ফেচ পেক বনাই লৈছে, লৈ হাতত মাছাজ কৰি আছে। আৰু এতিয়া মাছখিনি ফ্ৰাই কৰা হৈ গ'ল, এতিয়া সেই একেখিনি তেলতে মই পাঁচফুটামান নহৰু দিছোঁ আৰু কেইটামান পাঁচফোৰণ দিছোঁ আৰু অলপমান পিঁয়াজ দিছোঁ দি পেলাই এতিয়া এইখিনি মই ফ্ৰাই কৰি লৈছোঁ। আৰু এইখিনি পিঁয়াজখিনি হৈ যোৱাৰ পাছত এতিয়া মই ইয়াতে এটা কাটি লৈছিলোঁ বিলাহী সৰু সৰুকৈ, সেই বিলাহীটো মই ভাজি লৈছোঁ। আৰু বিলাহীটো ভাজি থাকোঁতে মই ইয়াতে পৰিমাণ অনুযায়ী নিমখ দিছিলোঁ আৰু অলপমান হালধি দিছোঁ আৰু এইখিনি মই ভালদৰে ভাজি ল'ম অলপ সময়। এইখিনি ভাজি লোৱা হৈ গৈছে আৰু এতিয়া মই ইয়াতে মেচটো টেঙা পাতখিনি দিছোঁ আৰু দি পেলাই এইখিনি ভালদৰে মই লৰাই ল'ম, জহি যোৱালৈকে মই ভাজি ল'ম আৰু যেতিয়া জহি যাব তেতিয়া মই ইয়াতে আলুখিনি দি দিম। মেচটো টেঙাখিনি জহি গ'ল আৰু এতিয়া মই ইয়াতে বইল কৰি থোৱা আলুখিনি এড কৰি দিম আৰু দি পেলাই মই ভালদৰে লৰাই দিম আৰু অলপ সময় লৰাই দিম যাতে মেচটো টেঙা পাতখিনি আৰু আলুখিনি মিল হৈ যায়। তাৰপাছত মই ইয়াতে গৰম পানী ঢালিম। এইখিনি মিল হৈ গ'ল আৰু মিল হৈ যোৱাৰ পাছত এতিয়া মই ইয়াতে গৰমাই থোৱা গৰম পানীখিনি ঢালি দিছোঁ আৰু গৰম পানীখিনি ঢালি দিয়াৰ পাছত অলপ সময় মই উতল আহিবলৈ দিছোঁ। আৰু এইখিনি উতল আহিলে এতিয়া উতল অহাৰ পাছত মই ফ্ৰাই কৰি থোৱা মাছখিনি ইয়াতে দি পেলাই অলপ সময় মই মাছৰ তৰকাৰীখন উতলাই ল'ম।
আৰু মাছৰ তৰকাৰীখন উতল অহাৰ পাছত এয়া আমাৰ মাছৰ টেঙা জলুকখন ৰেডি হৈ গ'ল। হেল্ল' এভৰিওৱান, গুড ইভিনিং, গুড ইভিনিং। এতিয়া আমি আহি আছোঁ ফুৰিবলৈ। ফুৰিবলৈ মানে মিষ্টাৰৰ লগৰ এজনৰ ঘৰলৈ আহি আছোঁ, যিহেতু এতিয়া ডিউটি নাই, সেইটো সুবিধা লৈ পেলাই আহিছোঁ। এনেইতো আহিব নোৱাৰোঁ ডিউটি থাকিলে। এতিয়া আহি আছোঁ আৰু ভাবিছোঁ অলপ অলপ আপোনালোককো দেখাম। আৰু এইফালে এয়া তেওঁলোকৰ ঘৰ আহি আমি পালোহি। ঘৰ বাই এইফালে ড্ৰয়িং ৰুমত আমি বহি আছোঁ। এইফালে মিষ্টাৰে মোবাইল চাইছে আৰু তাতে আমাৰ ডাঙৰ মনুৰ লগৰ এজনী ছোৱালী আছে। এই ছোৱালীজনীৰ লগত আমাৰ সৰু মনু কথা পাতি আছে আৰু ডাঙৰ মনু এইফালে বহি আছে। হেল্ল' এভৰিওৱান, ঘৰ আহি পালোহি আৰু ভিডিঅ' কৰা তেনেকৈ নহ'ল, অলপমান কৰিছোঁ বাৰু। সেইখিনি মই আপোনালোকক দেখাম, যিহেতু প্ৰথম গৈছোঁ সেইবাবে কথা বতৰা পাতি থাকোঁতে ভিডিঅ'খিনি কৰা নহ'লে। আৰু আজি ভাবিছোঁ ব্লগটো মই ইমানতে সামৰণি মাৰিছোঁ। আৰু এইফালে দেখিছে আহি পায়ে সিহঁতৰ কাজিয়া শ্ৰু লাগিয়ে গ'ল। কাজিয়া মানে আহি পায় কাপোৰ চেঞ্জ কৰাই নাই, কাজিয়া ষ্টাৰ্ট হৈ গ'ল। আৰু এতিয়া ভাবিছোঁ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ। আৰু যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ এটা লাইক শ্বেয়াৰ আৰু কমেণ্ট ছাবস্ক্রাইব কৰিব। আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'বোৰ চাই কেনেকুৱা ভাল পাইছে। আৰু আপোনালোকৰ উৎসাহবোৰ পালে, মই কমেণ্টবোৰ পালে মই ভিডিঅ'খিনি বনাবৰ কাৰণে মই অলপমান সাহস পাম। সেইবাবে কৈছোঁ যে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, প্লিজ কমেণ্ট কৰিব। আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ। আপোনালোকক বহুত বেয়া পাম মই। বাই বাই।